জীবনরে নদী এনে কই বাগরে লাহে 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 সকলো ধুই নিয়ে নাই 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 মই ইয়াত নিজে একো বিচাৰি অহা নাই মোক ইয়াত লৈ আহিছে আৰু বিচাৰি বিচাৰি লৈ আহিছে আৰু কোনে আনিছে জাননে মোৰ হাজবেণ্ডে মই ভাবিছিলোঁ তোক ঘূৰাই আনিলে সকলোৰে শান্তি হ'ব আমি সকলোৱে মিলিজুলি থাকিব পাৰিম কিন্তু তই আহি যিটো স্বৰূপ দেখুৱাইছহি আৰু তোমাৰ নাকটো ক'লা কিয় ৰঙা কৰিব নোৱাৰিলা গোটেই গাটো ৰঙা আৰু নাকটো ক'লা মোৰ স্বামীৰ ৰুমটো তই মোক এৰি দিব লাগিব সোনকালে এই ৰুমটো খালী কৰি দে তই দেখা নাই নেকি মোৰ অনুপস্থিতিত তই যিটো ৰুম নিজৰ কৰি লৈছিলি সেই ৰুমটো সেইটো ৰুম নহয় তোৰ কোনো চিন নাই এইটো ৰুমত চা চাই ল গোটেইবোৰ সলনি হৈ গৈছে কিন্তু মানুহটোতো একে আছে মই এইবোৰ কাপোৰ কানিলৈ কলৈ যোৱা গেষ্ট ৰুমলৈ যাওঁ এইটো ৰুম বোলে ভণ্টিক লাগে লাগে মানে এইটো বোলে তাই ৰুম তাইহে থাকিব মাহীয়াত থাকিব বুলি কৈ দিলে আৰু তুমি মানি ল'লা মানিবই লাগিব এতিয়া এইখন তাইৰ ঘৰ কেনেকৈ হ'ব মাহীৰ ঘৰ এইখন তোমাৰ ঘৰ মাহীক ঘৰখন অকলে কোনে চম্ঝাই দিলে দেউতাৰে কি দেউতাই দেউতাই এনেকুৱা কাম কৰাৰ অধিকাৰ ক'ত পালে তয়ো অধিকাৰৰ কথা নক'বি অনি সেই শব্দটোৱে মোৰ কাণ দুখন গৰম কৰি দিছে কিয় নকম কোনোবাই মোৰ মাক নিজৰ ৰুমৰ পৰা উলিয়াই দিব আৰু মই সহ্য কৰি থাকিম নহ'ব মই এতিয়াই গৈ মাহীক সুধিমগৈ নাই অনি সাধাৰণ এটা কথাৰ বাবে ঘৰখনত অশান্তি কৰিব নালাগে জীৱনত মই বহুত অশান্তি পাইছো আৰু অশান্তি নিবিচাৰোঁ সেইবুলি তুমি নিজৰ ৰুমটো লোকক এৰি দিবা মা ৰুমটো কিয় যদি সকলোকে শান্তি লাগে তেনেহ'লে মই ঘৰ এৰি যাবলৈ সাজু মা ঘৰখন শান্তিত চলি থাকক তহঁত সকলোৰে ভাল হওক ভালেৰে থাক তহঁত দেবেন কি কৰি আছ ছাৰক ভাত দিব ওলাইছো আৰু তই এখনহে থাল ৰেডি কৰিছ যে অ আমাৰ ছাৰ এজনহে বাইদেউহে দুজনী চুপ তই কাৰ আগত কথা কৈছ জাননে আৰু তই এয়া ছাৰকহে ভাত দিছ যে জুম্পু আৰু মোৰ ভাত কোনে দিব ময়ে দিম আগতে ছাৰক দি লওঁ নেকি নালাগে জুম্পু আৰু মোকো একেলগে বাঢ়ি দে ডাঙৰ বাইদেউ ক'লে বোলে ছাৰক অকলেহে দিব লাগে ডাঙৰ বাইৰে ক'লে নহ'ব নহয় এতিয়া এখন মোৰ ঘৰ ইয়াৰ প্ৰত্যেকটো কাম মোৰ মতে হ'ব লাগিব জুম্পু আৰু মোৰ বাবে বাঢ়ি লৈ আজা এটা কাম কৰোঁ দিয়ক বাইদেউ কণী আৰু ডাঙৰ বাইদেউক একেলগে দি দিওঁ মোৰ কথাৰ ওপৰত কথা নক'বি মই যেনেদৰে কওঁ তেনেদৰে কাম কৰি যাবি আৰু মোৰ মতে যদি কাম নকৰ তেন্তে এইখন ঘৰৰ পৰা ওলাই যাবি মই কি কৈছোঁ শুনিছানে শুনিছোঁ বাইদেউ কিন্তু আপোনাৰ এনেধৰণৰ কথাবোৰে মোৰ কাণ দুখনে মানি ল'ব পৰা নাই আপুনিও এনে কথাবোৰ কৈনে ইয়াৰ পৰা ওলাই যোৱা মৌচুমীজনী আৰু এইজনী মৌচুমীৰ মাজত বহুত পাৰ্থক্য আছে ওলাই যোৱাজনী আছিল ত্যাগ মমতা আৰু দায়িত্বশীল মৌচুমী আৰু এইজনী স্বামীৰ ঘৰত নিজৰ অধিকাৰ সাব্যস্ত কৰি আধিপত্য বিস্তাৰ কৰিবলৈ অহা মৌচুমী এতিয়া আৰু আগৰ মতে একো নচলিব হে ভগৱান এইবোৰ কি হ'ব ধৰিছে মানুহবোৰো ইমান পৰিৱৰ্তন হ'ব পাৰে কি হ'ল কি ক'লি তই নাই নাই একো কোৱা নাই বাইদেউ
মিছা নামাতিবি, মুখ ফাঁকি দি সাৰি যাব নোৱাৰিবি। মোৰ পিঠিৰ ফালে কি কৈছিলি ক? আপোনাক একো কোৱা নাই, ভগৱানকে কৈছো। কি কৈছিলি ভগৱানক? মানুহ এনেকৈ কেনেকৈ পৰিৱৰ্তন হ'ব পাৰে তাকেহে ভাবি ভাবি ভগৱানক সুধিছো। তাৰমানে তহঁতি চবেই ভাবি আছিলি যে মই ঘূৰি আহিও আগৰ দৰে থাকিব লাগে। তই অনি বাইদেউ চবে ধৰি লৈছিলি যে মৌচুমী ঘূৰি আহিও আগৰ দৰে কাম কৰি যাব লাগে। হা, এ কাম আপুনি কিয় কৰিব? কাম কৰিবলৈ আমিবোৰ আছো নহয়। আপোনালোকে সকলোৱে মিলি জুলি ঘৰখনত থাকিলেই হ'ল, আমি কাম কৰি যাওঁ। মই যেনেকে কওঁ তেনেকে কাম কৰি যাবি, শুনিছ? হয়, বুজিছো। আন কাৰোৰে উস্তাদি এইখন ঘৰত নচলিব। যিয়ে মোক সন্তুষ্ট কৰি ৰাখিব নোৱাৰিব তাৰ এইখন ঘৰত স্থান নাই, সি লাগিলে যিয়ে নহওক। চবকে এই কথা জনাই দিবি, চবৰে কামৰ হিচাপ মই ল'ম। ঘৰখনত আকৌ এটা বেলেগ বতাহ আৰম্ভ হ'ব, সেই বতাহে ধুমুহাৰ ৰূপ নললেই হ'ল আৰু। মানুহক চিনি পোৱা সঁচাই বৰদান। ভণ্টিৰ মনৰ মাজত যে এনেকুৱা এজনী ছোৱালী লুকাই আছিল মইতো ভাবিবই পৰা নাছিলোঁ। অনিৰ দেউতাকৰ কথাও মই একো ভাবি নোপোৱা হৈছোঁ। মানুহজনে বাৰু কি বিচাৰে, কি ভাবি কথাবোৰ সহ্য কৰি থাকে? কি ভাবি আছা শাৰদা? কিনো ভাবিম আৰু, হৈ থকা ঘটনাবোৰকে ভাবি আছো, মানে মনলৈ আহি আছে। ভাবি কিবা উত্তৰ পাইছা জানো? উত্তৰ? সেইবোৰ প্ৰশ্নৰ উত্তৰ থাকে জানো? জীৱনৰ প্ৰতিটো প্ৰশ্নই যেন একো একোটা উত্তৰবিহীন সাঁথৰ, বিভিন্ন ফালৰ পৰা ভাবি থাকিলেও একো উত্তৰ নোলায়। আপুনি বাৰু ভাবিছিলনে যে ভণ্টিয়ে কেতিয়াবা মোৰ লগত এনে আচৰণ কৰিব? ভবা হ'লে জীৱনৰ কিছুমান সিদ্ধান্ত নললোৱেহেঁতেন। মৌচুমীয়ে যেতিয়া তোমাৰ কথাটো তোমাৰ পৰা লৈ লোৱাৰ কথা ক'লে মোৰ কেনেকুৱা লাগিছিল মই বুজাব নোৱাৰো। কেৱল কথাটোৱেই নে, মোৰ পৰা তাই আপোনাক লৈ লোৱাৰ কথাও কোৱা নাই জানো? কথাটো নোহোৱাকৈ মই থাকিব পাৰিছোঁ, কিন্তু আপুনি নোহোৱাকৈ মই এইখন ঘৰত থাকিব নোৱাৰো। তুমি নোহোৱাকে ময়ো কি জানি থাকিব নোৱাৰিম? আপুনি কি ভাবে ভণ্টিৰ এনে অদ্ভুত আচৰণৰ কাৰণ কি হ'ব পাৰে? তাই বাৰু মোৰ পৰা ভয় হৈছে নেকি? মই যেতিয়া মৌচুমীক ঘৰলৈ ঘূৰি অহাৰ কথা ক'লো তেতিয়া তেওঁ ক'লে তেওঁক সম্পূৰ্ণ পত্নীৰ মৰ্যাদা দিলেহে হেনো তেওঁ ঘৰলৈ ঘূৰি আহিব। মই ৰাজীও হৈছিলো। পৰমাত্মাক তুমি নিজকে বিলীন কৰিবা কি উপায়েৰে? আচ্ছা ৰ'বচোন ৰ'ব, আপুনি আপোনাক লগ পোৱাৰ পিছৰে পৰা এই আত্মা পৰমাত্মাৰ কথাবোৰ যে কৈ আছে তাৰ কাৰণটো হেৰা, আজিকালি এইবোৰ চৰ্চা কৰিছো বুজিছা? তাইৰ বাৰু মোৰ পৰা ভয় হৈছে নেকি? মই যেতিয়া মৌচুমীক ঘৰলৈ ঘূৰি অহাৰ কথা ক'লো তেতিয়া তেওঁ ক'লে তেওঁক সম্পূৰ্ণ পত্নীৰ মৰ্যাদা দিলেহে হেনো তেওঁ ঘৰলৈ ঘূৰি আহিব। মই ৰাজীও হৈছিলো, কাৰণ তেতিয়াতো আপুনি ভবাই নাছিল যে মোক সম্পূৰ্ণ আঁতৰ কৰি তাই মৰ্যাদা বিচাৰিব। একেবাৰে ভবা নাছিলো, ভাবিছিলো তোমাৰ লগ হৈ একেটা পৰিয়াল হৈ থাকিব,
ভাবিছিলো তেওঁ মর্যাদা পোৱাৰ পাছত তোমাকো মর্যাদা দিব। মই বৰ আশা কৰিছিলো তাই ঘূৰি অহাৰ পাছত আমাৰ একো দুখ নাথাকিব, কোনো অশান্তি নাথাকিব। মৌচুমীৰ চৰ্ত মানি লোৱাটোৱেই মোৰ কিজানি ভুল হ'ল। আপোনাৰ ভুল হ'ব নোৱাৰে, আপোনাৰ কেনেকৈ ভুল হ'ব পাৰে? হ'ব পাৰে শাৰদা, মোৰো ভুল হ'ব পাৰে। যিটো ভুল মই আজিৰ পৰা 15 বছৰ আগতে কৰি পেলালোঁ। সংকটৰ সময়ত মই অকণো ধৈৰ্য নধৰি তোমাৰ দেউতাৰ প্ৰস্তাৱত মান্তি হৈছিলোঁ। দেউতাই হয়তো নিজৰ জীয়েকহঁতৰ কথা বেছি চিন্তা কৰিবলৈ ল'লে। ভাবিলে চাগে মোৰ অনুপস্থিতিত আপুনি কিজানি অন্য কাৰোবাক বিয়া কৰাব পাৰে, সেয়ে ভণ্টিকে। দেউতাই আমাৰ সকলোৰে কথা ভাবিছিল, কিন্তু ভাবিব পৰা নাছিল মৌচুমীয়ে। তাই সকলো কথা পাহৰি একমাত্ৰ নিজৰ কথা ভাবি তাই এজনী স্বাৰ্থপৰ পত্নী হৈ পৰিছিল। হওক দিয়ক, তাই জুম্পু আৰু আপোনাৰ ভালৰ বাবে যদি কিবা ভাবে তাতনো মোৰ বেয়া পাবলগীয়া কি আছে? আত্মা আৰু পৰমাত্মা, এইটো হ'ল মেইন বস্তু। তুমি যদি তোমাৰ আত্মাক উপলব্ধি কৰি পৰমাত্মাৰ লগত যদি নিজকে বিলীন কৰি দিব পাৰা, চাহকাপ দিয়া। তেন্তে পৃথিৱীৰ সমস্ত দুখ তোমাৰ পৰা দূৰ হৈ যাব। এতিয়া কথা হ'ল, পৰমাত্মাক তুমি নিজকে বিলীন কৰিবা কি উপায়েৰে? আচ্ছা ৰ'বচোন ৰ'ব, আপুনি আপোনাক লগ পোৱাৰ পিছৰে পৰা এই আত্মা পৰমাত্মাৰ কথাবোৰ যে কৈ আছে তাৰ কাৰণটো? হেৰা, আজিকালি এইবোৰ চৰ্চা কৰিছো বুজিছা? হেৰা, মোৰ কেচটো খেলোঁতে বহুত টকা পানী হৈ গ'ল নহয়, সেইকাৰণে আত্মা শুদ্ধ কৰি এতিয়া এই চোৱা চিতা কামত ধৰিছো বুজিছা? মানে আপুনি মংগল চোৱা কাম কৰিছে? আপুনি মানুহ মাৰি পেলাবহে? আৰে এইবোৰ কাম আপুনি জানে জানো? হেৰা, বৰ ৰিস্কি কামত হাত দিয়া নাই, এই সৰু সুৰা দুই এটা কেছত ছাকচেছ হৈছো। মানে কবিৰ আজি দৰৱ দিওঁ বুজিছা? আপুনি দৰৱ দিয়া, কেইটা মানুহ মৰিছে এতিয়ালৈকে? নাই নাই, এই ৰুমটো চেঞ্জ কৰিব লাগিব। এই ৰুমটোৰ ইণ্টেৰিয়াৰ কোনে কৰিছিলে? মই কি জানো, ভাৰতে চাগে ডিজাইনাৰ আনি নিজৰ মতে সজাই লৈছে। এতিয়া আৰু মোৰ সুবিধা মতে কৰিব লাগিব। আপুনি দৰৱ দিয়া, কেইটা মানুহ মৰিছে এতিয়ালৈকে? নাই মৰাহি, বাচিছে কেইটামান, কেইটামান ভালো হৈছে। আচৰিত কথা, কেনেকৈ ভাল হৈছে? হেৰা ডেকা ল'ৰা, হেৰা হম বিকিছে যে কম নহি হে। এই জ্বৰ, পেট চলা, হাড়ৰ বিষ, অন্যান্য কিছুমান বেমাৰৰ এনেকুৱা টেবলেট কিছুমান এই ফাৰ্মাচীৰ পৰা আনি একদম থৈ দিছোঁ। মানিমুনি, টেঙেচি এইদৰে পিচি একদম বেমাৰীক খুৱাই দিছোঁ। আৰু জ্বৰ হ'লে পেৰাচিটামলৰ টেবলেট কেইটামান, আৰু পেটৰ বেমাৰ হ'লে এই অ' টু যে চিকিৎসিয়ে ওলাই গ'ল দেখোন চব। কি কাম কৰিছোঁ হে, হে মোৰ কাম কৰিলোঁ বৰ, কেছটো ওলাই গ'ল দেখোন। চাব কিন্তু, বেছিকৈ টকা ঘটাৰ ধান্দাত নিজৰ নামৰ পিছত MBBS লিখি চেম্বাৰ খুলি নিদিব। তেনেকুৱা কৰিলে ধৰা পেলাই কেছ ফিটিং কৰিবলৈ তুমি আছাই দেখোন। দাদা, আপোনাৰ ওপৰত মই এনে কেছটো দিছোঁ জানো? আপুনি বেয়া কামৰ লগত জড়িত হৈছিল বাবেহে। কি কৰিবা হেৰা, সকলো এই ভাগ্যৰ দোষ বুজিছা? হেৰা, 32 বছৰে কত কি কাম কৰিলোঁ হেৰা, গাত দাগ এটা লাগিবলৈ নিদিলোঁ হে। এই জঘামূৰ্খ বিক্ৰমজিতটোৱে মোক ক'ত ফচাই দিলে দেখিছা? মান সন্মানো গ'ল, টকাও গ'ল,
কমটো ট্ৰেজেডিত মই বন্ধৰব ধৰিছো নেকি? বন্ধৰব দিয়া কাম কৰক কথা নাই, কিন্তু অলপ জানি বুজি কৰক সততাৰে। হেৰা, বহুত গল বুজিছা, কেছটোত বহুত টকা লষ্ট হ'ল নহয়। বাৰু যি হ'ল হ'ল, তোমাক নিজৰ বুলি কথা এটা কওঁ, মানিবানে বাৰু? কওকচোন কি কথা। এই যে এই দামী চাহকাপ খুৱাইছা, তুমি খুৱাবা বুলি মই ভবা নাছিলো, এই খুৱালা যেতিয়া মানে পকেটত আৰু 20 টকা মানহে আছে। হেৰি, তুমি বিলটো দিবা নহয়? আপুনি যেনেকৈহে আৰম্ভ কৰিছে মই ভাবিলোঁ কিবা বেলেগ কথাই কয় নেকি। হ'ব দিয়ক, মই দি দিম বিলটো আকৌ। অঁ, তুমি ডিটেক্টিভ হ'ব পাৰা, কিন্তু ইনকাম কিমান কৰা মই জানো নহয়। এই মোৰ এই আগৰ অফিচৰ পিয়নটোতকৈও যে তোমাৰ ইনকাম কম সেইটো মই জানোতো। হ'ব দিয়ক আৰু, চাহ একাপে খাইছে। হ'ব, মই দি দিম দিয়ক বিলটো। আৰু কিবা খাব নেকি? নাই নাই, তোমাক আৰু আজি ভৰণি কৰিবলৈ মন নাই, এই আজি ইমানতে ইটি কৰিলোঁ দিয়া। ব'লা এতিয়া যাওঁ, ব'লা। মোৰ আকৌ দৰৱ কিনিবলৈ আছে নহয়, আকৌ জংঘললৈও যাব লাগিব। বন দৰৱ, ব'লা ব'লক। অঁ, ব'লা। ৰুমটোৰ অৱস্থা চোৱাচোন, এনেকৈ বাৰু মানুহ থাকিব পাৰেনে? নাই নাই, এই ৰুমটো চেঞ্জ কৰিব লাগিব। হেৰা, হেৰি কৰোঁ হে, এই তুমি গৈ থাকা, এই অকণমান কাম এটা আছে কৰি যাওঁ। হয়নি? হে, ঠিক আছে, হেৰি কৰিবা, আহিবা কেতিয়াবা দৰকাৰ হ'লে বন দৰৱ। মোৰতো এতিয়া আৰু বন দৰৱেই জীৱন। ঠিক আছে দিয়ক, গৈ থাকোঁ মই। ই বেটাই গম পোৱা নাই ইয়াক মই কিয় ঘনাই লগ ধৰি আছো। এই ৰুমটোৰ ইণ্টেৰিয়াৰ কোনে কৰিছিলে? মই কি জানো, ভাৰতে চাগে ডিজাইনাৰ আনি নিজৰ মতে সজাই লৈছে। এতিয়া আৰু মোৰ সুবিধা মতে কৰিব লাগিব, মোৰ সুবিধা আৰু মোৰ ভাল লগা মতেই কৰিব লাগিব। কিন্তু খাৰদাই জানো ৰুমটো এৰি দিছে। দিবতো লাগিবই, কাৰণ এইটো আপোনাৰ ৱাইফৰ বেডৰুম। তুমি এনেকুৱা কিয় কৰিছা মৌচুমী? তোমাৰ নেচাৰেল এনেকুৱা হ'ব পাৰে, খাৰদাৰ লগত তুমি এনেধৰণে জেদ ধৰিব পাৰা। কিন্তু মোকতো আপুনি এইখিনি অধিকাৰ দিম বুলি কথা দিছিলে। অধিকাৰ লোৱা মানে কাৰোবাৰ অধিকাৰ কাঢ়ি অনাটো নুবুজায়।